জীৱন যুঁজত যুঁজি যুঁজি ভাগৰি নপৰা এজন যুৱক। বিশেষভাৱে সক্ষম যুৱকজনে কৰিছে এটা বিশেষ কাম। তেওঁ পেঙৰ সহায় নোলোৱাকৈ ভৰি দুখনেৰে খোজকাঢ়িব নোৱাৰে, তথাপিও হাৰ মনা নাই যুৱকজনে। নিজৰ পৰিয়াল চলাবলৈ কৰি গৈছে কাম। কেতিয়াও কাৰো সহানুভূতি নিবিচৰা যুৱকজনে স্বাভিমানেৰে কৰি গৈছে উপাৰ্জন। বিশেষভাৱে সক্ষম এই যুৱকজনৰ নাম সঞ্জু বৰ্মন। উজনিমুৱা যাত্ৰাত কাজিৰঙাৰ ভিউ পইণ্টত আপুনি হয়তো এবাৰ হ'লেও ৰৈছে। সেই ভিউ পইণ্টতে লগ পাব কাজিৰঙাৰ এইজন যুৱকক। হাতত বাইনকুলাৰ এটা লৈ ৰৈ থাকিব আপোনালৈ। সকলো পৰ্যটকে যাতে কাজিৰঙাৰ জীৱ জন্তুবোৰ তাৰ পৰাই চাব পাৰে, সেয়ে আপোনালৈ আগবঢ়াই দিব এটা বাইনকুলাৰ। আপুনি যাতে চাব পাৰে গঁড়, হাতী, হৰিণ আৰু কাজিৰঙাৰ পশু পক্ষী, তাৰ বিনিময়ত ল'ব মাত্ৰ 20 টকা। এইদৰে দিনটোত 200-300 টকা উপাৰ্জন কৰে যুৱকজনে। মোৰ নাম শ্ৰী সঞ্জু বাবু। মই এতিয়া ধৰি লওক আপোনাৰ এতিয়া 3 বছৰে হ'ল ইয়াত ৰবীন্দ্ৰ খোৱা। মই এতিয়া যোৱা বছৰ মই 10 টকাকৈ দেখাইছিলোঁ। এতিয়া বস্তুবিলাকৰ দাম বঢ়াৰ কাৰণে মই এতিয়া 20 টকা, মানে প্ৰত্যেক মানুহজনৰ পৰা 20 টকা লওঁ এতিয়া। যিহেতু আপুনি শাৰীৰিকভাৱে বৰ্তমান অক্ষম। হয়, মই শাৰীৰিকভাৱে অক্ষম। তথাপিও দৈনন্দিন ধৰক যথেষ্ট পৰ্যটক ইয়ালৈ আহে। হয়, বহুত দূৰৰ পৰা। হয়, কাষৰ পৰা জীৱ জন্তু দেখে নেকি? কাষৰ পৰা দেখে, দূৰবীণ দেখালে কাষৰ পৰা দেখা পায়। কি কি দেখে? এই গঁড় আছে, আপোনাৰ ম'হ আছে, হাতী আছে, পহু আছে, এইবিলাকে দেখা পায়। দৈনিক উপাৰ্জন কেনেকৈ হয়? ডেইলি উপাৰ্জন আপোনাৰ 200 টকা বা 250 টকা তাৰ ওপৰত নহয়। মই তামোল গছৰ পৰা পৰি পেলাই কঁকালটো ভাঙিলে, তাৰপিছতে মই এতিয়া আৰু শিকাব নোৱাৰোঁ, এইখিনিৰ পৰা সিৰিবিলাক ছিঙি গ'ল। বিশেষভাৱে সক্ষম হ'লেও এতিয়ালৈকে যুৱকজনে চৰকাৰৰ পৰা লাভ কৰা নাই কোনো ধৰণৰ চৰকাৰী সুবিধা। তথাপিও স্বাভিমানী সঞ্জুৱে কাৰো সহায়ৰ বাবে ৰৈ থকা নাই। জীৱন যুঁজৰ এজন অপৰাজিত যোদ্ধাৰ দৰে কৰি গৈছে কাম। কাজিৰঙাৰ সঞ্জু বৰ্মন বহুতৰে বাবে এতিয়া প্ৰেৰণা। কাজিৰঙা পাৰ হৈ গ'লে আপুনিও এবাৰ লগ কৰিব সঞ্জুক। সঞ্জুৱে দেখুৱাব বিচৰা কাজিৰঙাখন এবাৰ উপভোগ কৰিব। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 18।